যদি আপোনাৰ নাম বা আপোনাৰ পৰিয়ালৰ কাৰোবাৰ নাম ভোটাৰ লিষ্টত নাম উঠাব বিচাৰে নতুন ভোট বনাব বিচাৰে তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব মই আজি আপোনালোকক একেবাৰে সহজ পদ্ধতি দেখুৱাম কেনেকৈ নতুন ভোটৰ বাবে এপ্লাই কৰিব লাগে কেনেকৈ ভোটাৰ লিষ্টত নাম অন্তৰ্ভুক্ত কৰিব লাগে যদি এইটো পদ্ধতিত নতুন ভোট বনোৱাৰ বাবে এপ্লাই কৰে তেনেহ'লে অতি সহজে আপোনাৰ নাম ভোটাৰ লিষ্টত উঠি যাব মই একেবাৰে সহজ পদ্ধতি দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চালেহে গোটেইখিনি বস্তু বুজিব পাৰিব ইয়াৰ বাবে আপোনাৰ মোবাইল বা লেপটপৰ গুগল ব্ৰাউজৰ অ'পেন কৰিব আৰু ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল লিখি চাৰ্জ কৰি দিব মই যেনেকৈ লিখিছোঁ এনেকৈ লিখি চাৰ্জ কৰি দিব তাৰপিছত ওপৰত যিটো লিংক দিয়া হৈ আছে ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ভোটাৰ চাৰ্ভিছ প'ৰ্টেলত এপ্লাই কৰিবলৈ আপোনাৰ এটা একাউণ্ট ক্ৰিয়েডেট কৰিব লাগিব তাৰপিছতহে আপুনি এপ্লাই কৰিব পাৰিব যদি আপুনি আগৰ পৰাই একাউণ্ট কৰি ৰাখিছে তেনেহ'লে ইয়াত মোবাইল নম্বৰ আৰু ইয়াত পাছৱৰ্ড বঢ়াই আপুনি লগ ইন কৰিব পাৰে আৰু যদি ফাৰ্ষ্ট টাইম এপ্লাই কৰি আছে আপুনি একাউণ্ট ক্ৰিয়েট কৰা নাই ইয়াত চাওক দিয়া হৈ আছে ড' নট হেভ এন একাউণ্ট চিঙ আপ চিঙ আপত ক্লিক কৰি দিব তাৰপিছত একাউণ্ট ক্ৰিয়েট কৰাৰ বাবে আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক দি আছে মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰটো বহুৱাই দিব যদি ইমেইল থাকে তেনেহ'লে ইয়াত বহুৱাই দিব তাৰপিছত এই কেপচাৰটো ইয়াত বহুৱাই দিব আৰু কণ্টিনিউ ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক দিয়া হৈছে ফাৰ্ষ্ট নেম ইয়াত ফাৰ্ষ্ট নেমটো লিখি দিব তাৰপিছত লাষ্ট নেম ইয়াত লাষ্ট নেমটো লিখি দিব তাৰপিছত ইয়াত এটা পাছৱৰ্ড বনাই বসুৱাব লাগিব কনফাৰ্মৰ বাবে আকৌ পাছৱৰ্ডটো ইয়াত বহুৱাই দিব তাৰপিছত ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব যেতিয়া ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো বসুৱাই ভেৰিফিকেশ্যন কৰি দিব আপোনাৰ একাউণ্ট ক্ৰেডিট কমপ্লিট হৈ যাব লগ ইন হোৱাৰ বাবে আকৌ এইটো পেজত আহিব লাগিব যদি এইটো পেজত আহিব নোৱাৰে এইটো পেজৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া হৈ আছে তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব লগ ইন হোৱাৰ বাবে ইয়াত চাওক দিয়া হৈছে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰ বহুৱাই দিব লাগিব আপুনি ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো ইয়াত বসুৱাই দিব তাৰপিছত পাছৱৰ্ড আপুনি একাউণ্ট কৰাৰ সময়ত যিটো পাছৱৰ্ড বনাই বসুৱাইছিল সেই পাছৱৰ্ডটো ইয়াত বহুৱাই দিব তাৰপিছত এই কেপচাৰটো ইয়াত বসুৱাই দিব আৰু ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব যেতিয়াই ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত দেখুৱাই দিব আৰু ভেৰিফাই এণ্ড লগ ইনত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকৈ ভোটাৰ ছাৰ্ভিচ প'ৰ্টেলটো লগ ইন হৈ আহি যাব যদি নতুন ভোট বনাব বিচাৰে তেনেহ'লে ইয়াত চাওক দিয়া হৈ আছে নিউ ৰেজিষ্ট্ৰেশ্যন তলত চাওক দিয়া হৈছে ফিল ফৰ্ম নম্বৰ ছিক্স আপোনালোকে ফৰ্ম নম্বৰ ছিক্সত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ ফৰ্ম নম্বৰ ছিক্সটো আহি যাব এই ফৰ্মটো ফিল কৰিব লাগিব প্রথমে ইয়াত চাক স্টেট ইয়াত ক্লিক কৰি দিব আর ইয়ারপর আসামটা সিলেক্ট করে পিছত সিলেক্ট ডিস্ট্রিক্টত ক্লিক করে ইয়ারপাড়া কৰি দিব আপোনাৰ যিটো ডিস্ট্রিক্ট হয় সেইটা আপনি সিলেক্ট করে পিছত সিলেক্ট এসি ইয়াত ক্লিক কৰি দিব আর ইয়ারপাড়া আপনার যুক্ত এসি হয় সেই সিলেক্ট দিবস নেক্সটত ক্লিক করে দিবস নেক্সট আহি যাব ইয়াত তে আছে পার্সেনল ডিটেইল প্ৰথমতে আছে ফার্স্ট নেম ইয়াত ফার্স্ট নেমটা বসবাই দিব তাৰপিছত এইটো বক্সত অসমীয়াত ফাৰ্ষ্ট নেমটো বহুৱাই দিব ইয়াত যেতিয়া ইংলিছত নামটো লিখিব অসমীয়াৰ নামটো এনেকৈ নিজে নিজে আহি যাব যদি স্পেলিং ভুল থাকে তেনেহ'লে ইয়াত কীবৰ্ড দিয়া হৈ আছে ইয়াত ক্লিক কৰি দিব অসমীয়া কীবোডটো আহি যাব ইয়াৰ পৰা আপুনি শুদ্ধকৈ লিখিব পাৰিব তাৰপিছত ছাৰনেম ইয়াত ছাৰনেমটো লিখি দিব ইংলিছত আৰু ইয়াত অসমীয়াত ইয়াত আপোনাৰ এটা ফটো আপলোড কৰিব লাগিব যিজনৰ ভোট বনাই আছে সেইজনৰ ফটো আপলোড কৰিব লাগিব আৰু ফটোটো কেনেকুৱা হ'ব লাগিব ইয়াত চাক টে আছে ফ'ৰ পইণ্ট ফাইভ চি এম ইন্টু থ্ৰী পইণ্ট ফাইভ চি এম আৰু এই ফটোটো টু এম বিধ হ'ব লাগিব ফটো আপলোড কৰাৰ বাবে তলত চাকটি আছে ছুইচ ফাইল ছুইচ ফাইলত ক্লিক কৰি আপুনি ফটো আপলোড কৰি দিব তাৰপিছত ইয়াত চাক টি আছে নেক্সট নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব নেক্সট এটা বাঢ়ি যাব ইয়াত চাওক টে আছে নেম এণ্ড চাৰনেম অফ এনি ওৱান অফ দ্য ৰিলেশ্যন আপোনাৰ এটা ৰিলেশ্যন নেম লিখিব লাগিব আপুনি ৰিলেশ্যনত কাৰ নাম লিখিব বিচাৰে ইয়াত চাওক দিয়া হৈ আছে দেউতাকৰ নাম দিব পাৰিব মাৰ নাম দিব পাৰিব হাজবেণ্ড ৱাইফ আপুনি যিজনক দিব বিচাৰে সেইটো ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত ইয়াত ৰিলেশ্যনশ্বিপৰ ফাৰ্ষ্ট নেমটো লিখিব আৰু ইয়াত অসমীয়াত লিখিব আৰু ইয়াত লাষ্ট নেমটো লিখিব আৰু ইয়াত অসমীয়াত নামটো লিখিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তাৰপিছত ইয়াত কণ্টেক্ট ডিটেইলছ প্ৰথমতে আছে মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰ বসুৱাব লাগিব ইয়াত চাওক দুটা অপশ্যন দিয়া হৈ আছে যদি আপোনাৰ নিজৰ মোবাইল নম্বৰ হয় তেনেহ'লে চেল্ফটো চিলেক্ট কৰি দিব আৰু ইয়াত মোবাইল নম্বৰটো বহুৱাই দিব তাৰপিছত চেন অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বসুৱাই দিব আৰু ভেৰিফাইত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি যাব অ' টি পিটো বসুৱাই ভেৰিফিকেশ্যন কৰি দিব আৰু যদি ইমেইল আইডি দিব বিচাৰে তেনেহ'লে ইয়াত ইমেইল আই ডিটো দিব পাৰে আৰু যদি নিদিয়ে একো নাই তাৰপিছত ইয়াত চাওক আছে নেক্সট নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব নেক্সট এটা আহি যাব আধাৰ ডিটেইলছ ইয়াত আপোনাৰ আধাৰ ডিটেইলছ বহুৱাব লাগিব আধাৰ কাৰ্ড আপলোড কৰাৰ বাবে ইয়াত চাওক দুটা অপশ্যন দিয়া হৈ আছে প্ৰথমটো হ'ল আধাৰ নম্বৰ আৰু যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেনেহ'লে এইটো বক্সত টিকচিন লগাই দিব আৰু নেক্সটত ক্লিক কৰি দিব আপোনাৰ আধাৰ নম্বৰ দিব নালাগে আৰু যদি আধাৰ কাৰ্ড আছে তেনেহ'লে আধাৰ কাৰ্ডটো চিলেক্ট কৰি দিব ইয়াত এটা বক্স আহিব সেইটো বক্সত আধাৰ নম্বৰটো বহুৱাই দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তাৰপিছত নেক্সট এটা আহি যাব ইয়াত আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব লাগিব আপোনাৰ যিটো হয় সেইটো ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তাৰপিছত ডেট অফ বাৰ্থ ইয়াত ডেট অফ বাৰ্থ বসুৱাব লাগিব ইয়াত ডেট অফ বাৰ্থটো বসুৱাই দিব ডেট অফ বাৰ্থটো বসোৱাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ প্ৰুফৰ বাবে এটা ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াৰ বাবে চিলেক্ট ডকুমেণ্টত ক্লিক কৰি দিব বহুতকেইটা ডকুমেণ্ট আহি যাব আপুনি কি দিব বিচাৰে আপুনি আধাৰ কাৰ্ডো দিব পাৰিব যিটো দিব বিচাৰে সেইটো চিলেক্ট কৰিব তাৰপিছত সেই ডকুমেণ্টছটো ইয়াত আপলোড কৰিব লাগিব ছুইচ ফাইলত ক্লিক কৰি আপলোড কৰি দিব স্কেনিং কৰি হওক বা ফটো উঠাই হওক যেনেকৈ আপুনি আপলোড কৰে ইয়াত আপলোড কৰি দিব তাৰপিছত ইয়াত চাক দি আছে নেক্সট নেক্সটত ক্লিক কৰি দিব যেতিয়া নেক্সটত ক্লিক কৰি দিব ইয়াত আপোনাৰ এড্ৰেছ বসুৱাব লাগিব প্ৰথমতে আছে প্ৰেজেণ্ট এড্ৰেছ ইয়াত আপোনাৰ প্ৰেজেণ্ট এড্ৰেছটো বসুৱাব লাগিব ইয়াত হাউচ নং ইয়াত লোকেলিটি এৰিয়া তাৰপিছত ইয়াত ভিলেজ ইয়াত পোষ্ট অফিচ ইয়াত পিনক'ড ইয়াত আপোনাৰ চাৰ্কোলটো বসুৱাই দিব বসুৱাই দিয়াৰ পিছত ইয়াত চাকি আছে ডিষ্ট্ৰিক্ট ইয়াত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব আৰু ইয়াত আছামটো নিজে নিজে আহি যাব এড্ৰেছ প্ৰুফৰ বাবে আপোনাৰ এটা ডকুমেণ্ট দিব লাগিব কি ডকুমেণ্ট দিব বিচাৰে চিলেক্টত ক্লিক কৰি দিব ইয়াৰ পৰা আপুনি যিটো দিব বিচাৰে আধাৰ কাৰ্ডো দিব পাৰিব ৰেচন কাৰ্ডো দিব পাৰিব বা পঞ্চায়তৰ চাৰ্টিফিকেটো দিব পাৰিব আপুনি যিটো দিব বিচাৰে সেইটো ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত ছুইচ ফাইলত ক্লিক কৰি সেই ডকুমেণ্টটো আপলোড কৰি দিব লাগিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব নেক্সট এটাপ আহি যাব যদি আপুনি ডিজিবিলিটি হয় তেনেহ'লে এইটো ফৰ্ম ফিল আপ কৰিব লাগিব আৰু যদি আপুনি ডিজিবিলিটি নহয় তেনেহ'লে নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব নেক্সট এটা বাঢ়ি যাব ইয়াত আপোনাৰ পৰিয়ালৰ এজনৰ নাম লিখিব লাগিব যিজনৰ নাম ভোটাৰ লিষ্টত আছে সেইজনৰ নামটো ইয়াত লিখিব লাগিব ইয়াত নামটো লিখি দিব তাৰপিছত যিজনৰ নাম লিখিব সেইজনৰ লগত আপোনাৰ কি ৰিলেশ্যন ইয়াৰ পৰা চিলেক্ট কৰি দিব আৰু সেইজনৰ ভোটাৰ আইডিত ই পি আই চি নম্বৰটো ইয়াত বহুৱাই দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তাৰপিছত ডিক্লেৰেশ্যন ইয়াত আপোনাৰ ডিক্লেৰশ্যন বহুৱাব লাগিব ইয়াত ভিলেজ নামটো লিখি দিব ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰি দিব ইয়াৰ পৰা ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব তাৰপিছত ইয়াত ডেটটো আপুনি চিলেক্ট কৰি দিব আজিৰ ডেটটো বসুৱাই দিব তাৰপিছত ইয়াত আপোনাৰ গাঁৱৰ নামটো লিখি দিব আৰু নেক্সটত ক্লিক কৰি দিব একেবাৰে লাষ্টত এই কেপচাৰটো ইয়াত বসুৱাই দিব আৰু প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰি দিব যেতিয়া প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰি দিব আপুনি যিখিনি ফিল কৰিছিল সকলোখিনি শ্বু কৰিব যদি চব ঠিক ঠাক আছে তেনেহ'লে ছাবমিটত ক্লিক কৰি দিব আৰু যদি ইডিট কৰিব বিচাৰে তেনেহ'লে ইডিটো কৰিব পাৰিব যেতিয়া ছাবমিটত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এটা ৰেফাৰেঞ্চ নম্বৰ ওলাই আহিব এনেকৈ আপোনালোকে নতুন ভোটৰ বাবে এপ্লাই কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে